মই গুৱাহাটী ওলাইছো মই আপোনালোকক জনাইছো যে মই গুৱাহাটীলৈ গৈ আছো মই গুৱাহাটীত মোৰ ৰিজিগনেশ্যন সাবমিট কৰাৰ পাছত মই নিশ্চয় সংঘাত নেকি নাই নাই এইটো তেনেকুৱা কথা নহয় মই আপোনালোকক এতিয়া একো নকওঁ মই এটি মই মোৰ যেতিয়া ৰেজিগনেশ্যন লেটাৰখন ছাবমিট কৰাৰ পাছত মই নিশ্চয় আপোনালোকৰ আগত মোৰ প্ৰতিক্ৰিয়া দিম মই কিয় কাৰণে কৈছোঁ এতিয়া মই ওলাই গৈ আছোঁ ছাবমিট কৰা আজিৰ পৰা মই সেইটো এই মোৰ যিটো অধ্যক্ষ পদ আছে মই সেইটো পৰা ত্যাগ কৰিম আৰু কেবিনেট মৰ্যাদাটো লগে লগে তাৰ লগতে সমাপ্ত ঘটিব গতিকে সেইটোৰ পৰা কিয় দিলোঁ কি কথা মই দিয়াৰ পাছত আপোনালোকৰ সন্মুখত মোৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিম মই তাৰ প্ৰতিটো কথাৰে উত্তৰ দিম আপোনালোকক কিয় দিলোঁ মই ফঁহিয়াই ক'ম বিশ্লেষণ কৰি ক'ম মোৰ কথা হ'ল যে নগাঁও লোকসভা সমষ্টিটো কিহৰ কাৰণে আজি উচৰ্গা কৰি দিয়া হ'ল সেই প্ৰশ্নটোৱে মোক খুন্দি আহিছে বাৰ বাৰ সেই প্ৰশ্নটোৰ উত্তৰ বিচাৰি মই আজি মোৰ এই মানে হেৰি মই দিম দিয়াৰ পাছত চাওঁ কিহৰ কাৰণে মই এইটো প্ৰশ্ন উত্থাপন কিন্তু ধুমুহাৰ সৃষ্টি কৰিছে কি কৰিছে সেইটো লৈ মই কনচাৰ্ণ নহয় মই কনচাৰ্ণ হয় যে মোৰ আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ ভৱিষ্যত কি অসমৰ ৰাইজৰ ভৱিষ্যত কি এই সকলোবিলাক কথা মোৰ মনত প্ৰশ্ন আছে মই আপোনালোকক জনাম ধন্যবাদ না শুনক এই চব প্ৰশ্নই মোৰ সন্মুখত আছে নাই নাই মোৰ সন্মুখত এই সকলোবিলাক প্ৰশ্ন আছে মোক ছাবমিট কৰি ল'ব দিয়ক তাৰপিছত মই চব ক'ম কিয় কৰিছোঁ কি কথা সকলো কথা আপোনালোকক বিৱৰি ক'ম ধন্যবাদ থেংক ইউ নাই নাই তেনেকুৱা কথা সেইটো সৰু কথা মই যিটো কথাৰ কাৰণে মই আজি মানে এইখন ৰেজিগনেশ্যন লেটাৰখন দিব গৈছোঁ সেইটো কাৰণটো বেলেগ আছে এই ন পুৰণি সংঘাতৰ কাৰণে মই এনেকৈ এটা দায়িত্ব কিহত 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 মই ক'তো একো বিচৰা নাই দেই মই কম পাছত ক'ম আজি নহয় কিন্তু এটা বছৰ ধৰি দেখা পোৱা গৈছে যে বিভিন্ন সভা সমিতিত আপোনাৰ পূৰ্বৰ যেনেধৰণে সক্ৰিয়তা থাকে এই সক্ৰিয়তাসমূহ কিন্তু নাথাকে চব ক'ম মই আজি এতিয়া মোক সেইখন ছাবমিট কৰি আহিব দিয়ক মই চব ক'ম মই চি পি এছ চি অফিচত কিন্তু যিহেতু মুখ্যমন্ত্ৰীগৰাকী নাই তেতিয়াহ'লে তেখেতৰ নিশ্চয় সচিব থাকিব প্ৰাইভেট ছেক্ৰেটেৰী থাকিব আপুনি আজি পদত্যাগ মই এতিয়া কৰিবলৈ গৈ আছোঁ কিন্তু এই সিদ্ধান্ত আকৌ সলনি হ'ব নেকি কেলৈ হ'ব কেতিয়াও নহয় মই এবাৰ যিটো সিদ্ধান্ত লৈছোঁ লৈছোঁ এইটো কিন্তু বহুতে কৈছে যে প্ৰথমতে ইয়াৰ ভাবুকি ভাবুকি বুলি বহুতে কৈছে চাওক নাই নাই দলৰ কেলৈ ত্যাগ কৰিম এইটো দল নিজে হাতেৰে সৃষ্টি কৰা ইয়াত গোটেই মোৰ বহুত কিবা কিবি আছে এইটো দলত মানে বহুত কিবা কিবি ইয়াত আছে গতিকে এইটো দল মই ত্যাগ কৰিবই নোৱাৰোঁ প্ৰশ্নই নুঠে কিন্তু বহুতে কোৱাৰ নিচিনা যে ইয়াৰ ভাবুকিটো নহয় চাওক মই ভাবুকি দিয়া মানুহ নহয় মই বহুত চিন্তা কৰি কাম কৰোঁ মই মোৰ সন্মুখত বহুত প্ৰশ্ন মই নিজৰ যুক্তি ৰাখি ল'ম যে মই কৰাটো উচিত নে মোৰ কামটো কৰ্মটো মোৰ আৱেগেৰে কৰিছোঁ নে মই যুক্তিৰে কৰিছোঁ বহু প্ৰশ্ন মই নিজক কৰোঁ তাৰ পাছতহে মই সিদ্ধান্ত লওঁ মই সদায় যুক্তিৰে যুক্তিৰ দ্বাৰা বশৱৰ্তী মানে যুক্তিৰে চলা মানুহ মই আৱেগেৰে চলা মানুহ নহয় এইটো কথা মনত থাকিব মই দলৰ পৰা হেৰি কৰা নাই ন ৰিজাইন কৰা নাই ন মই দলৰ এজন নিষ্ঠাৱান কৰ্মী হিচাপে সদায় কাম কৰি আছোঁ চাওক মই সেইটো কাৰণে বহুত দিন কৰা নাছিলোঁ মই বহুত আগতেও কৰিব লাগিছিল কৰা নাছিলোঁ মই আজি মই কৰিবলৈ চূড়ান্ত সিদ্ধান্ত ল'বলৈ বাধ্য হ'লোঁ ভৱেশ কলিতা আপোনাৰ ঘৰলৈ আহিছিল আপোনাক হয়তো দলৰ আহে আজিও আহিব ভৱেশ কলিতা মই যাম ভৱেশ কলিতাৰ ওচৰলৈ আজি চিম্পিছাৰো হয়তো মোৰ তালৈ আহিব মই যাম তেওঁৰ তালৈ সেইটো কথা নহয় কিন্তু সেইখিনি কথা মই আজি নকওঁ পাছত ক'ম ধন্যবাদ প্লিজ হ'ব আৱেগ নহয় আৱেগে মই আৱেগৰ দ্বাৰা পৰিচালিত মই নহওঁ মই সদায় যুক্তিৰ দ্বাৰা পৰিচালিত হওঁ মই নিজকে মোৰ যুক্তি মই নিজেও নিজৰ মোৰ যুক্তি নিজৰ সন্মুখত ৰাখোঁ আৰু সেই যুক্তি মই কি নিজৰ যুক্তিৰে খণ্ডন যদি কৰিব পাৰোঁ তেতিয়াহে মই তাৰ কেন্দ্ৰীয় নেতৃত্ব বা যদি আপোনাৰ ফোন আহে বা আপোনাক যদি বুজনি দিয়ে এই সিদ্ধান্ত আপুনি উঠাই ল'ব নেকি নলওঁ মই মোৰ তেতিয়াও প্ৰশ্ন থাকিব তেখেতসকলৰ প্ৰতি আৰু সেইসমূহ মানি লওঁ।